মোৰ ত্যাগ আৰু বলিদানৰ বৰষুণ জাকেৰে মই সকলোকে জীপাল কৰি ৰাখিব বিচাৰিছিলোঁ। এতিয়া অপেক্ষা মাথো অন্যায়ক পৰাভূত কৰি ন্যায়ে শেষ হাঁহি মৰাৰ। প্ৰতিটো সম্পৰ্কই যাতে ন্যায় পায় তাৰ বাবে মই মোৰ শৰীৰৰ শেষ বিন্দু তেজ থকালৈকে যুঁজি যাম। এতিয়া না তুমি হাঁহিব পাৰিছা না মই। বৰষুণ উপভোগ কৰক সোমবাৰ পৰা শনিবাৰলৈ সন্ধিয়া 7:30 বজাত।